অসম চৰকাৰৰ নিযুক্তি প্ৰক্ৰিয়াৰ লগত জড়িত এখন অতি গুৰুত্বপূৰ্ণ নোটিচ প্ৰকাশ পাইছে। এই নোটিচখনৰ মতে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ তৰফৰ পৰা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ উত্তীৰ্ণ প্ৰাৰ্থীসকল যিসকলক ডাইৰেক্ট অফ এলিমেণ্টেৰী এডুকেশ্যনৰ বিভিন্ন পোষ্টত এলটেড কৰা হৈছিলে তেওঁলোকৰ বাবে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ নোটিচ প্ৰকাশ পাইছে। যিসকল কেণ্ডিডেটে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত ডাইৰেক্ট অফ এলিমেণ্টেৰী এডুকেশ্যনৰ অধীনত বিভিন্ন পোষ্টত পাইছে তেওঁলোকৰ বাবে ডকুমেণ্ট ভেৰিফিকেশ্যনসমূহ 15 মে'ৰ পৰা 17 মে' অনুষ্ঠিত হ'ব। কনফাৰেন্স হল সমগ্ৰ শিক্ষাৰ যিটো কনফাৰেন্স হল আছে তাত 15 মে'ৰ পৰা 17 মে'ৰ ভিতৰত 10 বজাৰ পৰা 3টা বজালৈ অনুষ্ঠিত হ'ব। আৰু তেওঁলোকে ডকুমেণ্ট ভেৰিফিকেশ্যনত সকলো অৰিজিনেল ডকুমেণ্ট কপি, অনলাইন এপ্লিকেশ্যনখন, এডমিট কাৰ্ড, আধাৰ কাৰ্ড, পান কাৰ্ড বা এখন পাছপোৰ্ট ছাইজ ফটো লৈ যাব লাগিব। আৰু যিসকল কেণ্ডিডেটে 15 পৰা 17 তাৰিখে ভেৰিফিকেশ্যন এটেণ্ড থাকিব নোৱাৰে তেওঁলোকে 18 তাৰিখেও তেওঁলোকৰ উক্ত কাৰণ দেখাই তাত উপস্থিত থাকিব পাৰিব। কেণ্ডিডেটসকলৰ বাবে এই গুৰুত্বপূৰ্ণ নটিচ এলিমেণ্টেৰী এডুকেশ্যনৰ ডাইৰেক্টৰ তৰফৰ পৰা আহিছে। আপোনালোকৰ লগত এই গুৰুত্বপূৰ্ণ খবৰটো শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।